মৰমৰ ছাত্ৰছাত্ৰীসকল আশা কৰোঁ তোমালোকে ভালে আছা। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম তোমালোকৰ গণিতৰ অধ্যায় ৩ দুটা চলকত ৰৈখিক সমীকৰণৰ জোৰ, ইয়াৰ কিছু ইম্পৰ্টেণ্ট কোৱেশ্চন যিবিলাক আগন্তুক মেট্ৰিক পৰীক্ষাত আহিব পাৰে। সো দেৰি নকৰি বলা ভিডিঅ'টো আৰম্ভ কৰোঁ। তোমালোকৰ প্ৰথম কোৱেশ্চনটো হৈছে পিৰ কি মানৰ বাবে তলত দিয়া সমীকৰণবোৰৰ এটা অদ্বিতীয় সমাধান আছে। ইয়াতে তোমালোকৰ সমীকৰণটো দিছে 4x + py + 8 = 0 আৰু 2x + 2y + 2 = 0। ইয়াৰ সমাধানটো অৰ্থাৎ তোমালোকৰ পিৰ কি মানৰ বাবে এই সমীকৰণবোৰৰ কি থাকিব, অদ্বিতীয় সমাধান থাকিব। সো ইয়াৰ সমাধানটো হৈছে 4x + py + 8 = 0, 2x + 2y + 2 = 0। ইয়াত তোমাৰ x ৰ সহগ হৈছে a1 = 4, b1 অৰ্থাৎ y ৰ সহগ হৈছে p আৰু c1 অৰ্থাৎ ধ্ৰুবকটো হৈছে কি সোয়া 8। তাৰ পিছত a2 হৈছে ঠিক তেনেদৰে a2 হৈছে = 2, b2 হৈছে = 2 আৰু c2 হৈছে = 2। এতিয়া সমীকৰণজোৰৰ এটা অদ্বিতীয় সমাধান থাকিবলৈ হ'লে এটো তোমালোকৰ চৰ্ত কিতাপতো আছে। সো এই চৰ্তটো হৈছে a1/a2 not = b1/b2 বা তোমালোকৰ চোৱা a1 মান হৈছে 4/2, তোমাৰ a2 মান হৈছে 2, তাৰ পিছত not = p, এটো p আৰু এটো হ'ল 2। সো বা = p not = 4 হ'ব লাগিব। গতিকে p ৰ চাৰিৰ বাহিৰে সকলো মানৰ ক্ষেত্ৰত প্ৰদত্ত সমীকৰণজোৰৰ এটা অদ্বিতীয় সমাধান। সো তোমালোকৰ এটোৱে হ'ল ইয়াৰ সমাধানটো। তাৰ পিছৰ কোৱেশ্চনটো হৈছে এটা আয়তৰ যদি দৈৰ্ঘ্যক ৫ একক হ্ৰাস কৰা প্ৰস্থ ৩ একক বৃদ্ধি কৰা হয়, তাৰে আয়তটিৰ কালি ৯ বৰ্গ একক হ্ৰাস পায়। আকৌ যদি দৈৰ্ঘ্যক ৩ একক আৰু প্ৰস্থক ২ একক বৃদ্ধি কৰা হয়, তেন্তে কালি ৬৭ বৰ্গ একক বৃদ্ধি পায়। আয়তটোৰ দিক আৰু প্ৰস্থ উলিওৱা। সো তোমালোকৰ ইয়াৰ সমাধানটো হৈছে ধৰা হ'ল আয়তৰ দিক x একক আৰু প্ৰস্থ y একক, আয়তৰ কালি = x * y বৰ্গ একক। তোমালোকে আয়তৰ কালি সূত্ৰটো জানাই যে দিক পূৰণ প্ৰস্থ। সো তোমালোকৰ ইয়াৰ প্ৰথম চৰ্তটো হৈছে x - 5 * x + 3 = xy - 9। সো ইয়াতে তোমালোকৰ কৈছে কোৱেশ্চনটো ভালকে বুজি পালে এটো হৈ যাব। তাৰ পিছত this implies তোমালোকৰ এটো পূৰণ হৰণ কৰিলে আহি যাব সোয়া xy এটো x * y তাৰ পিছত প্লাস x * 3, তাৰ মানে কি হ'ল 3x माइनस एटू माइनस 5 इंटू वाई माने 5y और माइनस इंटू प्लस कि हम माइनस 5 इंटू 3 माने हम 15, तो माइनस 15 इक्वल टू xy - 9। दिस इम्प्लाइज तुम्हार एटू चुआ एटू xy और एटू xy कि हम काटा काटे जाम। सो थाकिबो कि 3xy - 5y तार पिছত एटू যদি এফালে আহি যায় তেতিয়ালে কি হ'ব, প্লাস হৈ যাব আৰু এটো -9, তাৰ মানে কিমান হ'ব তোমাৰ মাইনাস তোমাৰ হ'ব 6। সো দিস ইমপ্লাইজ 3x - 5y = 6, এটো সমীকৰণ 1। দ্বিতীয় শৰ্ত মতে x + 3 ইয়াতে চোৱা দ্বিতীয় শৰ্ত কি কৈছে, আকৌ যদি দৈৰ্ঘ্যক 3 একক আৰু প্ৰস্থক 2 একক বৃদ্ধি কৰা হয়, তাৰ মানে আমি কি কি ধৰিছো দিক হৈছে x আৰু y হৈছে প্ৰস্থ। সো 3 আৰু 2 বঢ়াই দিলে কি হ'ব xy = +67 এটো। সো ইয়াৰ পৰা আমি কি পাম 2xy + 3y = 67 - 6, কাৰণ এটো আৰু এটো কাটা কাটিয়ে যাব। তাৰ পিছত 2xy থাকিব + 3y থাকিব আৰু এই 6 টো কি হ'ব এফালে গ'লে কি হ'ব মাইনাস হৈ যাব। সো ইয়াতে তোমালোকৰ পাবা যে 2x प्लस 3y इक्वल टू 61 एटू समीकरण 2 धरा तो एतिया समीकरण 1 र लगत जदि 2 पूरण करि दिया होय समीकरण 1 टू की पालो 3x - 5y इक्वल टू 6 तार माने यार लगत जदि आमी 2 पूरण करि दउ की हबा जे 6x - 10y इक्वल टू 12 सो एटू समीकरण 3 धरा आरो समीकरण 3 2र लगत समीकरण 2 र लगत किमान पूरण करिम आमी 3 तो 3 पूरण करिले की हबा 6 तार माने ए दुटा एके समान करिले आमी की करिबो पारिम कैंसिल करिबो पारिम हे कारणे एगिलाक मल्टीप्लाई करिबो लगा हसे सो याते 3 पूरण करिले की हबा 6x + 9y = 183 सो एटु समीकरण 4 धरिले की हबा एतिया एटू आरो एटू कैंसिल जाबो आरो एटू तुमालोकर आसे किमान +9y किंतु एटू जेहेतु की करबा लागबा माइनस ऊपर पर तलत वियोग करिम सो एटू सुआ 3 - 4 सो वियोग करिले याते की हबो एटा माइनस इन यार लगत मल्टीपल हबो तारमाने माइनस ए प्लस की हबो माइनस हो जाबो सो यातो -10y आरो याते आसे -9y तारमाने किमान हबो एटू -19y = याते सुआ एटू 12 আছে আৰু এটু माइनस সো এটু -183 পৰা এটু +12 বাদ যদি দিয়া তেতিয়ালে কিমান থাকিব -171 সো এতিয়া y এর মান কি পাম দিস ইমপ্লাইজ -171 বাই -19 এটু ডিভাইড কৰি দিলে কি পাম 9 এতিয়া y এৰ মান 1 নং সমীকৰণৰ বহুৱাই পাও সো y এৰ মান যদি আমি 1 নং সমীকৰণ ইয়াত যদি বহাই দিও एटो 5y ৰ জাগাত যদি y ৰ মানটো বহাই দিও সো তেতিয়া হলে কি পাম সোয়া 3x - 5 * 9 = 6 সো এতিয়া x ৰ মান দিস ইমপ্লাইজ 3x - এটো 5 * 9 মানে 45 সো এটো মাইনাস আছে এফালে যদি আনা তেতিয়া হলে প্লাস হৈ যাব সো 6 + 45 = কিমান হ'ব 51 সো এতিয়া x = তোমাৰ এটো 3 টো তোমাৰ ইয়াতে एफाला आनिले की हबो डिवाइड हो जाबो सो एटू 3 तार पिसत एटू 51 तो एटू डिवाइड करिले किमान लाबो 17 सो देयरफॉर आयतर दिक इक्वल टू किमान हबो 17 एकक आरो प्रस्थ हबो 9 एकक सो तुमालोकर दिक आरो प्रस्थ तो लाई गल सो एटू आंसर तार पिसर क्वेश्चन तो हैसे 3 नम्बर तलर रैखिक समीकरण जोर समाधान करा सो याते 4x + 9y = 5 आरो 3x - 5y = 39 या समाधान तो হৈছে 4x + 9y = 5 এটো সমীকৰণ 1 ধৰা হল তাৰ পিছত 3x - 5y = 39 অৰ্থাৎ 39 এটো সমীকৰণ 2 ধৰা হল সো এতিয়া এটো সমান সমান কৰিব কাৰণে আমি কি কৰিম ইয়াৰ লগত 4 পূৰণ কৰিম আৰু ইয়াৰ লগত 3 পূৰণ কৰিম এটো সমীকৰণৰ লগত আৰু এইটো সমীকৰণৰ লগত কি কৰিম 4 পূৰণ কৰিম তেতিয়া হলে আমাৰ এই x ৰ ভ্যালুটো সমান হৈ যাব সো ইয়াতে আমি পূৰণ কৰাৰ পাছত কি পাম 12x + 27y = 15 তাৰ পিছত 2 নম্বৰৰ লগত যদি 4 পূৰণ কৰা হয় তেতিয়া হলে কি পাম 12x - 20y তাৰ = 156 সো এতিয়া বিয়োগ কৰিলে কি পাম 47y এটো ক্যান্সেল যাব तार पिছত एटू की पाम 47 पाम एटू ऊपर পৰা যদি एटू বিয়োগ কৰি দিয়া তাৰ মানে ইয়াতে এটা মাইনাস এ আহি যাব তো মাইনাস ইনটু কি হবা মাইনাস কি হবা প্লাস হবা সো এটু কি হয় প্লাস হৈ গল আৰু প্লাস 27 আৰু প্লাস 20 মানে 47 y হৈ গল ইকুৱেল টু এটু ऊपर পৰা তলত বিয়োগ কৰিলে এটু যেটো প্লাস চিন আছে সো মাইনাস এট চিন এটা মাল্টিপল হৈ যাব সো কি হবা মাইনাস এ হবা মাইনাস প্লাস এ মাইনাস হৈ যায় জানাই তোমালোকে সো এতিয়া কি কৰিম আমি 156 र পৰা 15 বাদ দিন তার মানে কি পাম আমি -141 তো এতিয়া y এর মান কি পাম এটু 141/47 অক এটু যদি হৰণ কৰি দেও কি পাম আনসারটো পাম 3 সো যেটো এটু মাইনাস চিন আছে এটু মাইনাস চিন তো এতিয়া y এর ভ্যালুটো কিমান পালো 3 তাৰ পিছত 1 নং সমীকৰণত y এৰ মান বহুৱাই तो 1 नং समीकरणটো আছে 4x + 9y = 5 सो दिस इंप्लाइज 4x + 9y मान -3 = 5 सो एतिया 4x এইটো চোৱা 9 into 3 কিমান হ'ব 27 আৰু মাইনাস আৰু প্লাস ইনটু হলে কি হ'ব মাইনাস হ'ব সো এফালে যদি মাইনাস থাকে সমান চিহ্নৰ ওফালে লৈ কি হৈ যাব প্লাস হৈ যাব সো এতিয়া কি পাম যে 5 plus 27 equal to 32 so x or value কি হৈ যাব এটো x or যেটো কোএফিসিয়েন্ট আছে এটো ডিভাইড হৈ যাব ডিভাইড কৰিব লাগিব 32 সো এফালে আহিলে ডিভাইড কৰিম সো 4 আৰু এটো 32 ডিভাইড কৰিলে কি পাম 8 পাই যাম সো ইয়াতে x ৰ মান কি পাম 8 সো নিৰ্ণয় সমাধানটো হ'ব x ৰ ভ্যালু কি পাম 8 পাই গলো আৰু y ৰ ভ্যালু কি পালো -3 তাৰ পিছৰ কোৱেশ্চনটো হৈছে 4 নম্বৰ এটা ভগ্নাংশত যদি লব আৰু হৰ উভয়তে 2 যোগ কৰা হয় তেন্তে ভগ্নাংশটো হয় 9/11 যদি লব আৰু হৰ উভয়তে 3 যোগ কৰা হয় তেন্তে ভগ্নাংশটো হয় 5/6 এতিয়া ভগ্নাংশটো উলাব লাগে সো আমি ধৰি লম ভগ্নাংশটো x/y তো প্ৰথম শৰ্তমতে কি পাইছো যে x + 2 তাৰ মানে ভগ্নাংশৰ লব ওপৰটো হল লব আৰু তলৰটো হল হৰ সো লবৰ লগত কি পূৰণ যোগ কৰিব লাগিব 2 বঢ়াই দিম এতিয়া ওপৰত চোৱা ওপৰটো 2 আৰু তলৰটো 2 যোগ কৰি দিলে কিমান পালো আনসারটো এটো ভগ্নাংশটো হৈ যাব 9/11 সো 9/11 এতিয়া ক্রস মাল্টিপ্লিকেশন কৰিলে কি পাম 11x + 11 into 2 মানে কি পাই যাম 22 equal to 9y plus 9 into 2 মানে 18 so এটো 18 হৈ গল so this implies 11x minus 9y equal to এটো y to এফালে আনিছো আৰু এই 22 to এফালে আনিছো so এটো প্লাস এফালে সমান চিহ্নৰ এফালে আনিলে কি হৈ যাব মাইনাস হৈ যাব আৰু বাওফালে থাকিলে হুফালে লৈ গলে মাইনাস হৈ যাব যেহেতু এটো প্লাস আছে so 18 minus 22 माने minus 4 होई जावा आरो 11x minus 9y so आको की पाम x plus 3 तार माने लॉब आरो हर उभयते 3 যোগ কৰিব লাগিব তেতিয়ালে কি হ'ব ভগ্নাংশটো 5/6 so এটোৱে কৰিছো তো x plus 3 আৰু y plus 3 equal to 5/6 आको क्रॉस मल्टीप्लिकेशन কৰিলে কি পাম 6x plus 6 into 3 माने 18 equal to 5y in plus 5 into 3 माने 15 so यार पर आमी की पाम 6x minus 5y equal to 15 minus 18 so 6x minus 5y equal to 18 र पर 15 बाद दिले किमान থাকিব 3 so एटु माइनस আছে so -10 so एटु समीकरण 2 ধৰা হল এতিয়া সমীকৰণ 1 অত আগৰ নিচিনাকে এই প্ৰথম x টু ক্যান্সেল কৰিব কাৰণে কি কৰিম আমি ইয়াতে দুটাতে মাল্টিপল এনেকৈ এটা সংখ্যা মাল্টিপল কৰিম যেটো সংখ্যা মাল্টিপল কৰিলে এই দুটা সমান সমান হৈ যায় সো ইয়াতে ওপৰটো যদি 6 মাল্টিপল কৰি দিও কিমান হৈ যাব এটো ইয়াতে হ'ব x আছে এটা तो 6 मल्टीपल কৰিলে সোয়া সমীকরণ 1 টো আমি কি পাইছো 11x - 9y = -4 সো কি পাই যাম 66x - 54y = -24 সো ঠিক হেদৰে সমীকৰণ 2 ক যদি 11 এৰে মাল্টিপল কৰে তেতিয়া হলে সোয়া এটো সমীকরণ 2 এটো 66 - 55y = -33 হৈ যাব সো এতিয়া উপৰত সমীকৰণটো পৰা যদি এটো বাদ দি দিও সো বাদ দিলে কি পাম এটো ক্যান্সেল যাব আৰু ইয়াৰ পৰা 54 আছে আৰু ইয়াতে আছে 55 সো যেহেতু মাইনাস কৰিম সো ইয়াতে এটা মাইনাস চিহ্ন আই যাব এটো মাল্টিপ্লাই হৈ যাব সো মাইনাস এ কেজো প্লাস হ'ব সো এটো 55 ৰ পৰা -54 কৰিলে কি হ'ব y থাকিব আৰু ইয়াতে তোমাৰ এটো প্লাস হৈ যাব so 33 পৰা 24 বাদ দিলে কিমান থাকিব 9 so সমীকরণ 1 ত যদি y এর মানটো বহাই দিও তেতিয়ালে কি হ'ব এটো সমীকরণ 1 কি পাইছিল 11x - 9 আৰু y এৰ মান কি পালো এইমাত্ৰ 9 পালো so ইয়াতে 9 হল আৰু ইকুয়াল টু কিমান আছিল -4 Itu swa hamukon 1 to etu. So etia ki pam this implies 11x equal to etu minus 4 aro etu ki pam 9 into 9 mane ki hoy 81. So etu minus ase efale golle ufale golle ki hobo plus hoy jabe. So yate ki thakibo 77. So x equal to 77 by etu tolata hisaba. So 11 hoy jabo. Etia jodi 11 ra 77 ek divide koro ki pam 7 pam. So x er value ki palo 7. So nirnoy bhagnanko to ki hoba ami bhagnanko jehetu dhorechilo ki x by y. So etia x er man ki palo 7 palo ar y man ki paisu 9 paisu. So etu x by y etu nirnoy bhagnanko to ulai gol. So ajile ekhine video to jodi bhal lage tete hole eta like kori diba aro enokwa important video paboloi এই চ্যানেলটো সাবস্ক্রাইব কৰি কাষৰ নটিফিকেশন বেল আইকনটো টিপি ৰাখিবা ধন্যবাদ।